হয়, আজি কিছুদিন ধৰি হৈ থকা ধাৰাসাৰ বৰষুণৰ ফলত মেঘালয়ৰ পৰা নামি অহা ঢলপানীয়ে গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চল ইতিমধ্যে বুৰাই পেলাইছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ কোকিৰা পাৰ্ট ওৱানত। আৰু দৃশ্য দেখুৱাম, কেমেৰাৰ লেন্স যিমান দূৰলৈকে যায় অকল সাগৰ সদৃশ দৃশ্য। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছে এনেধৰণৰ যি বাসগৃহসমূহ দেখা গৈছে ইতিমধ্যে পানীৰ তলত। আৰু মই যি থিয় হৈ আছোঁ যি মূল পথ, এই পথ এই ইতিমধ্যে পানীৰ তলত বিভিন্ন অঞ্চল বুলি ক'ব লাগিব। অকল গোৱালপাৰা জিলাৰ এই কোকিৰা পাৰ্ট ওৱান নহয়, গোৱালপাৰা জিলাৰ পূব গোৱালপাৰা, পশ্চিম গোৱালপাৰা বিভিন্ন অঞ্চলত দেখা গৈছে এনেধৰণৰ যি বানপানীৰ যি বিভীষাময় পৰিৱেশৰ সৃষ্টি হৈছে। কিন্তু এই অঞ্চললৈ এতিয়ালৈকে কিন্তু জিলা প্ৰশাসনৰ পৰা যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল বা SDRF আহি পেলাই ইয়াৰ লোকসকলক উদ্ধাৰ অভিযান ইতিমধ্যে চলাব লাগিছিল, কিন্তু তেনেকুৱা ধৰণৰ কোনো উদ্ধাৰ অভিযান নচলোৱা বুলি ইয়াৰ স্থানীয় লোকসকলে আমাক জানিব দিছে। মোৰ লগত কিছু ইয়াত স্থানীয় লগ আছে, কথা পাতিব বিচাৰিম। খুৰা, কেনেকুৱা আপোনাৰ পানী কেনেকুৱা? পানী আমাৰ ইয়াত বাঢ়ি আছে, বৰ্তমান মেঘালয় পানী নামি আহিছে, আমাৰ মানে ঘৰটো ডুবি গৈছে। এনেকুৱাই আৰু, পৰিস্থিতি মানে খুবেই বেয়া, বৰষুণ নেৰে, এনেকুৱাই আছোঁ আৰু। পানী কি গোটেই গাঁওখনতে পানী? অঁ, গোটেই গাঁওখনতে পানী আমাৰ। আপোনাৰ কোকিলা পাৰ্ট ওৱান? পাৰ্ট ওৱান, পাৰ্ট ওৱান। আৰু ইপিনে কি থাকে? মানে পাৰ্টটো গৈ ইফালে মেঘালয় পৰ্যন্ত আছে আৰু। মেঘালয়ৰ পানী নেকি? অঁ, মেঘালয়ৰ পানী। এতিয়া মানুহখিনি ক'ত আছে আপোনালোকৰ? আমাৰ মানুহখিনি আছে, ঘৰৰ ভিতৰত আছে, কিছুমান বাহিৰৰ আছে, এনেকুৱা যাৰ ঘৰ আছে ঘৰত আছে, যাৰ নাই সিহঁতে বাহিৰত আছে। ক'ৰবাত জিলা প্ৰশাসনৰ পৰা ফালৰ পৰা কোনোবা আহিছিল নেকি? নাই, অহা নাই, একো নাই, খবৰ ল'বলৈ অহা নাই। নাই নাই, কি অনুৰোধ জনাব জিলা প্ৰশাসনক? আমি কি ক'ম এতিয়া, জিলা প্ৰশাসন আহিব লাগে, আমাক চাব লাগে, সহায় কৰিলে আমি ভাল পাম। মানে মূলক কি ওখ স্থানত গুচি গৈছে নেকি? এনেই ইমান হেৰি যোৱা নাই, কিছুমানে গৈছে আৰু। হয়, আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি কোকিৰা পাৰ্ট ওৱানৰ দৃশ্য দেখুৱাই আছোঁ। কিয়নো আজি কিছুদিন ধৰি হৈ থকা যি ধাৰাসাৰ বৰষুণৰ ফলত মেঘালয়ৰ পৰা নামি অহা যি ঢলপানীয়ে ইতিমধ্যে সম্পূৰ্ণৰূপে বুৰাই পেলাইছে এই গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চল। আৰু আমি দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি কোকিৰা অঞ্চলৰ পৰা দেখুৱাই আছোঁ। অকল কোকিৰা অঞ্চলে নহয়, পাৰ্ট ওৱান নহয়, ক'ব লাগিব যে কোকিৰা পাৰ্টটোতো দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যি বানৰ বিভীষিকাময় পৰিৱেশ সৃষ্টি হৈছে। কিন্তু জিলা প্ৰশাসনৰ ফালৰ পৰা যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, কিন্তু তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰা বুলি ইতিমধ্যে ইয়াৰ স্থানীয় লোকসকলে আমাক জানিব দিছোঁ। মই পুনৰ কৈছোঁ, আজি কিছুদিন ধৰি হৈ থকা যি ধাৰাসাৰ বৰষুণৰ ফলত মেঘালয়ৰ পৰা নামি অহা যি ঢলপানীয়ে ইতিমধ্যে গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চলত দেখা গৈছে যি বানপানীৰ সৃষ্টি পৰিৱেশৰ সৃষ্টি কৰিছে। আৰু আৰু আমি দেখুৱালোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক যি কোকিৰা পাৰ্ট ওৱান অঞ্চলৰ পৰা দেখুৱাইছোঁ এনেধৰণৰ পানীয়ে ইতিমধ্যে সম্পূৰ্ণৰূপে বুৰাই পেলাইছে এই অঞ্চল। হয়।